শুনানিবিলাক কৰি আছোঁ, যিবিলাক হিয়াৰিং চলি আছে, আমি কিন্তু এটা কথাত আশ্বস্ত হ'ব পৰা নাই যে আচলতে এন আৰ চি হ'বগৈ নে নহ'ব। আমি এটা কথা স্পষ্ট হোৱা নাই যে এন আৰ চি আপডেশ্যন হৈ আছে, এন আৰ চিৰ গুৰি বিলিভ কৰিব নোৱাৰি। সিদিনাখন হাজিৰা চাহাবে নিজে কৈছে 93-94% মানুহে মানে ইলেক্ট্ৰেল ৰোল 71, 66 আৰু 51 ইউজ কৰিছে ভোটত দিয়া বক্তব্য। আজি 93-94% মানুহে যিটোৰ ওপৰত ডিপেণ্ড কৰিছে, সেই ডকুমেণ্টকেইটা বাদ দি বেলেগ যিকেইটা ডকুমেণ্টৰ কোনো ভিত্তি নাই, 71ৰ পিছৰ আগৰ যিকেইটা ডকুমেণ্ট, যিখিনি ইলেকট্ৰেল ৰোল, যিখিনি এন আৰ চি 51, এইখিনিৰ ওপৰত বিলিভ কৰে, সেইটো এটা ষ্টেটৰি ৰোল। এন আৰ চি প্ৰত্যেকটো কাগজৰ তলত লিখা আছে 1971 ইলেকট্ৰেল ৰোল আৰু 1951ৰ কাগজ। এইটোক যদি আমি গ্ৰাহ্য নকৰোঁ, এইটোৰ যদি আমি আস্থা কৰিব নোৱাৰোঁ, এইটো যদি বিশ্বাস কৰিব নোৱাৰোঁ, আমি কি বনাম? আমি কিন্তু আজি হতাশাত আছোঁ। যদিও আশাবাদী, তথাপি আমি এটা হতাশাৰ মাজত আছোঁ যে অৰিজিনেলি কি কৰিব গৈ আছে। এই কঠোৰত কিন্তু আমাৰ এই কুৱেশ্যন মাৰ্কটো আজি থাকিল। দ্বিতীয় কথা হৈছে যে যদিও ইয়াক পাৱাৰ পইণ্ট প্ৰজেক্ট দিয়া হৈছে, আজি অপ'জ ষ্টেক হোল্ডাৰ 7-8 এডভকেটছ আছে, তেখেতসকলে এটলিষ্ট একবাৰ হিয়াৰিঙৰ চান্স দিব লাগে। আজি সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত কি কৰা হ'ব? আজি যিটো বি ডকুমেণ্ট, সেই বি ডকুমেণ্টৰ প্ৰায় 90% মানুহ কানেক্টেড। আজি 40 লাখৰ প্ৰায় 90% মানুহ বি ডকুমেণ্টছৰ লগত জড়িত আছে। যোৱা 30টা দিন আমি দেখা পাইছোঁ অসমৰ বিভিন্ন জিলাবিলাকত এন এছ কে খোলাই নাই। এতিয়া ক্লেইমৰ প্ৰচেছ চলি আছে, ক্লেইম ষ্টাৰ্ট হোৱা নাই, কিন্তু অবজেকশ্যন ষ্টাৰ্ট হৈ গৈছে। আমি কথাটো বুজি পোৱা নাই, অবজেকশ্যন ষ্টাৰ্ট হৈ গৈছে কিন্তু ক্লেইমৰ কাম যোৱা 30টা দিন কিন্তু গোটেই অসমত আমি স্থগিত হোৱা দেখা পাইছোঁ। আজি এই একেটা অৱস্থাতে ক্লেইম এণ্ড অবজেকশ্যন একেটা চলি থকাৰ মাজতেই আমি দেখা পাইছোঁ যে আকৌ এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলৰ যিটো কথা আহিছে, আজি এটা আমি এটা সন্দেহত উপনীত হৈছোঁ যে এটা ডিলে টেকটিক্স লোৱা হৈছে নেকি, যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলটো পাছ কৰি তেখেতসকলৰ নাগৰিকত্বৰ বিলত সোমাই লোৱা, বা তেখেতসকলৰ 71-12 উঠাই দি তেখেতসকলক আমি কেনেকৈ সোমাব পৰা যায়, এনেকুৱা এটা অৱস্থাৰ সৃষ্টি হৈছে নেকি, সন্দেহ কিন্তু আজি আমাৰ মনত।